Hello everyone and welcome back to Only Competition APSC. So good afternoon everyone. Alright, so আজি আমি কৰো neo-realism. So last class tut I hope সকলোৱে বুজি পাইছা. So realism আমি already কৰিছো, গতিকে আজি কৰো neo-realism. অলপমান বেলেগ খালি. আৰু তোমালোকৰ যোনটো last Saturday current affairs to kheto last Saturday নহলে due to my leave asile মোৰ medical অলপ problem হৈ আছে গটিকে হেতু মই অহা কাইলে মই কৰি দিম হা আজি আনিম ভাবিছিলো বাট আজি again মই এতিয়া ডক্টৰ তাৰ পৰা আহি আছো সো অহা কাইলে মই হেতু কৰি পেলাম লাষ্ট উইকৰ যোনটো current affairs pending আছে ওকে neo-realism neo-realism okay so now what is this neo-realism realism আমি already জানো it's about the power play of politics বা power যোনটো play হেতুৰ ওপৰত realism আছে so neo-realism it is again a post war concept হয় it is a post war concept ঠিক আছে war or good afternoon Arya so eto after war মানে cold war কথা বুজাইছে war মানে ঠিক আছে so war or পিছৰ concept হয় এটো আৰু ইয়াৰ গুটেই বস্তুটোৰ মেইন কনসেপ্টটো হৈছে rise of China ঠিক আছে চাইনাৰ যোনটো ৰাইজ হেতু ইয়াতে ডিসকাস কৰা আছে অলৰাইট তো হেতু বস্তু ব্যাকগ্ৰাউণ্ডৰ মনত ৰাখিবা ক্লিয়াৰ ওকে সো ইয়াত দুজন থিংকাৰ আছে সেইকিজন জানিলে ভাল বিকজ হেতু কনটেক্সটতে মই ক'ব লাগিব কথাখিনি এজন হয় কেনেথ ওয়েলছ আৰু আনজন হৈ গল মিৰ শাইমাৰ M-I-M-E-I-R মিৰ yes M-E-I-R মিৰ শাইমাৰ ঠিক আছে এই দুজন এজন হৈ গল কেনেথ ওয়েলছ আনজন হৈ গল মিৰ শাইমাৰ নাও মিৰ শাইমাৰ আৰু কেনেথ ওয়েলছৰ মাজত মেইন ডিফাৰেন্সটো হৈ গল এওঁ কয় ডিফেন্সৰ কথা ডিফেন্সিভ এপ্ৰোচ ল'ব লাগে বা ডিফেন্সিভ ৰিয়েলিজম আৰু মিৰ শাইমাৰে কয় about the offensive realism এটা কি হয় এইকিটা আমি বুজি পাম ডিফেন্সিভ আৰু অফেন্সিভ ৰিয়েলিজমৰ মাজৰ যোনটো ডিফাৰেন্স হয় সেইটো আমি বুজিম বেসটো সেম ঠিক আছে কেনেথ ওয়েলছ তেওঁ কয় যে ভাই ষ্টেটে যোনটো পাৱাৰ মেক্সিমাইজেশ্যন কৰে সেইটো নিজৰ কাৰণে কৰে
All right. So state are basically what? State are security maximizers. Security maximizers. ঠিক আছে? Good afternoon, Nishan. State are what? State are security maximizers. Security ওপৰত state গুৰুত্ব দিয়ে. Okay? So power is the means আৰু security is the end. Stateৰ কথাটো হৈ গ'ল সেইটো. So power কিয় acquire কৰে এখন state যাতে সেইটো ৰাস্তা হয়. Power is the means. আৰু end goal কি হয়? Security. Security is the end. ঠিক আছে? তো state is about মানে যোনখিনি defensive realist হয় এই মানুহখিনিয়ে কি কৰে এই মানুহখিনিৰ যোনটো থিংকিং সেইটো হৈ গ'ল যে পাৱাৰটো লাগে এখন ষ্টেটক সাৰ্ভাইভ কৰিবৰ কাৰণে পাৱাৰ লাগে আৰু এই গোটেই কনটেক্সটো ৰাইজ ইন চাইনাৰ ওপৰত আছে ঠিক আছে সো এই বস্তুটো কোৰিলেচনটো মনত ৰাখিবা বেকগ্ৰাউণ্ডত ভাবিবা বস্তুবিলাক সো ডিফেন্সিভ যোনখিনি ৰিয়েলিষ্ট হয় তেওঁলোকে কয় যে চা ষ্টেটৰ কাম হৈছে পাৱাৰটো সিকিউৰিটিটো বঢ়োৱা পাৱাৰ বঢ়োৱা নহয় সিকিউৰিটি বঢ়োৱা দুটা মাজত পাৰ্থক্য আছে এটা পাৱাৰ এটা সিকিউৰিটি ডিফেন্সিভ খিনিয়ে কয় ষ্টেটৰ মেইন কাম হৈছে সিকিউৰিটি মেক্সিমাইজাৰ সিকিউৰিটিটো যিমান পাৰি সিমান বঢ়াব লাগে ঠিক আছে তো ষ্টেট আর সিকিউৰিটি মেক্সিমাইজাৰ্স এতিয়া এহেতৰ মতে পাৱাৰ কি হয় কৈছে পাৱাৰ ইজ জাষ্ট এ মিন্স পাৱাৰ বেলেগ একো নহয় ইট ইজ জাষ্ট এ মিন্স এটা জৰিয়া হয় ওকে এটা যেনেকে চাকৰিটো পাবলে এক্সামিনেশন ইজ জাষ্ট এ মিন্স ঠিক আছে তো বস্তুটো তেনেকুৱা তো ইট ইজ জাষ্ট এ মিন্স আৰু সিকিউৰিটি ইজ দি এণ্ড গোল কি হয় সিকিউৰিটি ল'ব লাগে সিকিউৰিটি এচিভ কৰিব লাগে দিস ইজ ডিফেন্সিভ ৰিয়েলিষ্ট এপ্ৰোচ যোনখিনি ডিফেন্সিভ ৰিয়েলিষ্ট হয় তেওঁলোকে এইটো কয় তো এটা অফেন্সিভ কিনিয়ে কি কয় অফেন্সিভ কিনিয়ে কয় ষ্টেট আর পাৱাৰ মেক্সিমাইজাৰ্স ঠিক আছে তো এহেঁতৰ জাষ্ট উল্টাটো কয় তো তেহেঁতি ক'ব ষ্টেট আর পাৱাৰ মেক্সিমাইজাৰ্স পাৱাৰ বঢ়ায় সিকিউৰিটি নবঢ়ায় ইয়াতে আমাৰো লিংক কৰিব পাৰা অজিত ডোভালৰ লিংক কৰিব পাৰা আমাৰ নেশ্যনেল সিকিউৰিটি এডভাইজাৰ অজিত ডোভালক কোনটোত ৰাখিব পাৰা মোক ক'বা মানে এট দি এণ্ড অফ দি মানে আফটাৰ দি দিছ এণ্ড অফ দি ক্লাছ ঠিক আছে ঠিক আছে তো ষ্টেটৰ কাম হৈছে পাৱাৰ মেক্সিমাইজ কৰা so power is not just a means not just a means not just a means it is end in itself जो पावर है they are the offensive people ठीक है से जो इसको मारना है तो that particular हे कैटेगरी तो है ठीक है से এটো হেতু ক্যাটাগরি যে পাওয়ার ইজ নট জাস্ট এ মিন্স ইট ইজ দি এন্ড সো এই দুটা পাৰ্থক্য আছে ঠিক আছে এটা কোনোবা যদি কয় যে ডিফেন্সিভ এপ্ৰোচ লওঁ নাও কি ডিফেন্সিভ এপ্ৰোচ হয় এটো ডিফেন্সিভ এপ্ৰোচ কোনোবা যদি ডিফেন্সিভ ইজ না অফেন্সিভ এপ্ৰোচ ল'ব লাগে ইয়াত কোনো কথা নাই এটো অফেন্সিভ এপ্ৰোচ ঠিক আছে ডিফেন্সিভ ৰিয়েলিজম অফেন্সিভ ৰিয়েলিজম ক্লিয়াৰ বুজি পাইছা এটা মই যদি তোমালোকক খুদো অজিত ডোভালৰ ক্যাৰেক্টাৰটো কোনটো হয় অফেন্সিভ নে ডিফেন্সিভ এতিয়া
এই গোটেই কনসেপ্টটো যেটো ৰাইজ অফ চাইনা আছে তো ইয়াত এটা দুইজনকে খুদা হল ঠিক আছে তো কেনেট ওয়েলথক খুদিলে যে আপুনি কেনেকে চাব যোনটো চাইনিজ military rise how will you look offensive yes offensive তো চাইনাৰ যোনটো military rise এটো আপোনালোকে কেনেকে চাব তো এটোৰ ওপৰত কোৱেশ্চনটো আহিলে কেনেট ওয়েলছক কি চাইনাই যে মানে obvious কথা ন কেনেট ওয়েলছে কি ক'লে যে ভাই power is just a means end goal to হৈ গ'ল security তো obvious কথা বাকি বিলাকে খুদা স্টার্ট কৰি দিলে যে যদি end goal to security হয় তেতিয়া হলে চাইনিজ রাইজ তো কি বুলি চাব চাইনাৰ যদি মিলিটাৰী রাইজ এটো আপোনালোকে কেনেকে চাব কেনেকে বস্তুটোক আপোনালোকে ইন্টারপ্রেট কৰিব চাইনাটো কোনো কাৰণত নিজক প্ৰটেক্ট কৰিবৰ কাৰণে সিকিউৰিটি ম্যাক্সিমাইজ কৰি থকা নাই অলৰাইট সো সেই কোৱেশ্চনটো আহিলে দেন মিৰ সাইমাৰে সৰি কেনেট ওয়েলছে ক'লে যে এটো এটা ডিফেন্সিভ অ্যাকশন হয় ওকে কেনেট ওয়েলছে সিম্পলি ক'লে যে চাইনাৰ যোনটো ৰাইজ ইট ইজ এ ডিফেন্সিভ অ্যাকশন ঠিক আছে ইট ইজ এ ডিফেন্সিভ অ্যাকশন যোনটো মিলিটাৰী ৰাইজ হৈছে সেটো সব ইনক্রিজ করেছে চাইনা সফট পাওয়ারটো তো চলো ঠিক है বাট তেও ক'লে যে এটো এটা ডিফেন্সিভ অ্যাকশন হয় ঠিক আছে তো চাইনিজ যোনটো পাওয়ার ইনক্রিজ হৈছে it is not for offense but it is for their own security ঠিক আছে তো চাইনাৰ যোনটো military rise it is not for offense but for own security कि मुझे कोई मार ना दे ठीक है कि मुझे कोई मार ना ले so it is not for offense but for their own security নিজৰ security কাৰণে কি কৰিছে চাইনাই military build up কৰি পেলাই আগবাঢ়ি গৈ আছে এতিয়া সেকেন্ড কোৱেশ্চনটো আহি যায় তেতিয়া হলে what about ইন্ডিয়া ইন্ডিয়াই কি কৰিছে ইন্ডিয়াৰ যোনটো নিউক্লিয়াৰ বিল্ড আপ ইন্ডিয়াৰ যোনটো न्यूक्लियर इसके बारे में क्या बोलोगे एटो ऑफेंसिव डिफेंस कि एटो डिफेंस में एटो क्वेश्चन आहिले इन फ्रंट ऑफ सॉरी केनेट वेल्स ओके तो केनेट वेल्से ক'লে कि ठीक है इंडियार जोंतो न्यूक्लियर प्रोग्राम ऑलराइट इंडियन न्यूक्लियर प्रोग्राम तो अगेन इट इज अ वेरी डिफेंसिव प्रोग्राम ओके because India defensive posture এটা রাখে অলরাইট সো ইন্ডিয়া এটা ডিফেন্সিভ পোশ্চাৰ ৰাখে সো এইকাৰণে মিৰ কেনেট ওয়েলছে ক'লে কি হা ইট ইজ এগেইন এ ডিফেন্সিভ হয় বাট মিৰ সাইমাৰ ইজ নট ৰেডি টু একচেপ্ট ইট মিৰ সাইমাৰে কৈছে এইবিলাক ডিফেন্সিভ এপ্ৰোচ নহয়ে ওকে এইবিলাক ডিফেন্সিভ এপ্ৰোচ নহয় এটা তোমালোকৰ কি লাগে হোৱাট ডু ইউ থিংক এইটো ইণ্ডিয়া নিজৰ কাৰণে নে ইট ইজ এ লাইক মানে কি বুলি ভাবা এইটো ডিফেন্সৰ কাৰণে না অফেন্সৰ কাৰণে সো কেনেট ওয়েলছে ক'লে যে ইট ইজ ডিফেন্সিভ বাট মিৰ সাইমাৰে কৈছে যে নো Now, what is your opinion? তোমালোকে কি ভাবা ডিফেন্সিভ হ'ব না ফার্স্ট ইউজ পলিসি ফার্স্ট ইউজ পলিসি অফেন্সিভ হ'ব গায়ত্ৰী ফার্স্ট ইউজ পলিসি ডিফেন্সিভ হ'ব নোৱাৰে
No first use policy defensive হ'ব ঠিক আছে তো এই বস্তুবিলাক দেখি পেলাই বা চাইনিজ মিলিটাৰী ৰাইজ দেখি পেলাই মীৰ চাইমাৰে ক'লে কি ভাই মীৰ চাইমাৰে ক'লে যে it is of great concern it is of great concern যদি ইউএছত থকা যোনখিনি মিলিটাৰী great concern যদি ইউএছত বহি থকা যোনখিনি মানুহ আছে তেওঁলোকে যদি ভাবে যে চাইনা's rise is peaceful okay it is of great concern to him that if US policy makers think China's rise is peaceful মীৰ চাইমাৰে এই কথাটো ক্লিয়াৰ কৰি দিলে যে ইউএছত যোনখিনি পলিচি মেকাৰ আছে সো তেওঁলোকে যদি এটো ভাবে যে চাইনাৰ ৰাইজটো পিসফুল ৰাইজ হয় তেতিয়াহলে এটা ডাঙৰ গ্ৰেভ মিস্টেক কৰি আছে ইটস এ গ্ৰেট মিস্টেক ইটস এ মিস্টেক তো দেখা পাইছা যে তেওঁলোকৰ যোনবিলাক পলিচি মেকাৰ্স বা তেওঁলোকৰ যোনবিলাক থিংকাৰ্স তাহাঁতি কি বস্তু ভাবে অলৰাইট 50 বছৰ 100 বছৰ আগৰ কথা ভাবে আৰু ওয়াৰ্ন কৰে তেনেকে they were Americans no doubt but তেওঁলোকৰ থিংকিংটো চোৱা so US policy makers খিনিক ওয়াৰ্ন কৰিছে যে তহঁতি মিস্টেক কৰি আছো যদি তহঁতি ভাবিছ কি চাইনা's rise is peaceful okay চাইনাৰ ৰাইজটো কোনো কাৰণত পিসফুল হ'ব নোৱাৰে ঠিক আছে এটা তেওঁ এই কথাটো কিয় ক'লে তেওঁ এই কথাটো ক'লে because চাইনাৰ যোনটো অবজেক্টিভ চাইনাৰ অবজেক্টিভ কি বাৰু জানানে তোমালোকে নাজানা যদি আজি গম পাবা what is China's objective ultimately करना क्या चाहते हो কি হয় এটো China's objective is not just to challenge US hegemony অকল চ্যালেঞ্জ কৰিবৰ কাৰণে চাইনিজ বহি থকা নাই ওকে তো US hegemony কি কৰিব but to displace US hegemony আৰু আমি দেখিও আছো এতিয়া আমি দেখিও আছো তো Chinese objective কি হয় Chinese objective is not just to challenge US hegemony but to displace US hegemony yeah simple language or ক'ব গলে to become one of the most powerful country globally one of the নহয় most powerful country in the world ঠিক আছে one of the বুলি ক'লে বহুত আহি যায় ওকে কেবাখনৰো এখন ঠিক আছে ওকে তো অবজেক্টিভ হৈ গ'ল এটো তো সেইকাৰণে মীৰ চাইমাৰে ওয়াৰ্ন কৰিছে সো দ্যাটস ওয়াই US should not support China's rise rather US should contain the rise of China
contain the rise of China. আৰু এইটো কাৰণে ৰিসেন্ট যেতিয়া আমি US গভৰ্নমেন্ট অফিচিয়েলছৰ ষ্টেটমেন্ট বিলাক চাওঁ তেতিয়া আমি এই বস্তুটোৱে তাহাঁতৰ মাইণ্ডত ফুটি উঠে যে ইণ্ডিয়াই ভাবিব নালাগে যে আকৌ আমি চাইনাৰ নিচিনাকে ইণ্ডিয়াক সাপোৰ্ট কৰিম আৰু ইণ্ডিয়াৰ ৰাইজত হেল্প কৰিম ওকে ইট উইল বি এ মিষ্টেক ফৰ ইণ্ডিয়া যদি ইণ্ডিয়া তেনেকে ভাবি আছে যে আমি যেনেকে এটা মিষ্টেক অলৰেডি কৰিলো তো তেনেকুৱা আৰু এটা মিষ্টেক কৰি দিম আৰু ইণ্ডিয়া ৰাইজ হৈ যাব তো সেইটো ইলিউজনত ইণ্ডিয়া থাকিব নালাগে ওকে বিকজ অলৰেডি তেহাঁতৰ যোনখিনি মানুহ তেওঁলোকে অলৰেডি ৱাৰ্ণ কৰিছে বাট US is supporting them কিয় সাপোৰ্ট কৰি আছিলে মই অলৰেডি লাষ্ট ক্লাছটোত বুজাই ক'লো ঠিক আছে এনভাইৰনমেন্টেল কনচাৰ্নছ তাৰপিছত চেঞ্জ অফ ইকনমি এইবিলাক আছে মই লাষ্ট ক্লাছত অলৰেডি বুজাই দিছো বুজি পাইছা এতিয়া US কাৰেণ্ট কনটেক্সট বিলাক বুজি পাইছা কিয় ইণ্ডিয়াৰ ওপৰত এতিয়া হেভি টেৰিফ ইম্পোজ কৰাৰ পিছত দৌৰি আছে এতিয়া এইখিনি যে ক'লে এইখিনি পিছত মিৰ চাইমাৰক সুধিলে যে আপোনাৰ কিয় লাগে যে চাইনিজ ৰাইজ পিসফুল নহয় why do you think so কি চাইনিজ ৰাইজটো পিসফুল নহয় এইটো বস্তু মিৰ চাইমাৰক সুধিলে অবভিয়াছলি সুধিব তো মিৰ চাইমাৰে ক'লে কি ভাই চা চাইনা এখন নৰ্মেল কান্ট্ৰি absolutely normal country তেওঁ এনেকে কৈছিলে absolutely normal country without any doubt ঠিক আছে চাইনা absolutely এখন normal country হয় without a single percent doubt আৰু no country's rise will be peaceful because every country আৰু normal যদি country হোৱা তেতিয়া হলে no country rise will be peaceful why kyo because every nation seeks hegemony প্ৰত্যেকখন কান্ট্ৰিয়ে কি বিচাৰে নিজৰ এটা প্ৰভাৱ বিচাৰে ঠিক আছে নিজৰ এটা হেজিমনি বিচাৰে কি যি মই কম হে হ'ব লাগিব তো এই যোনটো নেচাৰ এই নেচাৰটোৰ কাৰণে মিৰ চাইমাৰে কৈছে কি ভাই চাইনা যিহেতু এখন নৰ্মেল কান্ট্ৰি হয় এবনৰ্মেল কান্ট্ৰিটো নহয় ইটছ এ নৰ্মেল কান্ট্ৰি গতিকে চাইনা কেতিয়াও পিসফুল হ'ব নোৱাৰে ফাইন আৰু চাইনাই ইমেজ বিল্ড আপৰ কাৰণে সব কৰিব পাৰে ঠিক আছে যেনেকে ফৰ এক্সাম্পল কৰোনা ভাইৰাছ যেতিয়া আহিছিলে চাইনাই তাহাঁতৰ যোনটো মিডিয়া এনেও মিডিয়া চিডিয়া সব কণ্ট্ৰলেই বাৰু কৰোনা বাৰু ঠিক আছে ৰিচেণ্ট যদি এক্সাম্পল দিওঁ মই নেপাল ফ্লাডছ ওকে টিবেট আৰু নেপালত যোনটো ফ্লাডছ আহিছে চাইনাই টিবেট ৰিজনত যোনখিনি ফ্লাডৰ ইস্যুজ সেইবিলাক সব কি কৰিলে সেন্সৰ কৰি দিলে ঠিক আছে সব সেন্সৰ কৰি পেলালে এতিয়া চাইনাৰ ফালৰ পৰা কোনখিনি বস্তু উলিয়াই আছে মানে কেমেৰাত ভিডিঅ'ত সোশ্যাল মিডিয়াত কোনবিলাক ওলাই অকল ৰিলিফ এফৰ্টছবোৰ ওলাই আছে অকল ৰিলিফ এফৰ্টছ ওলাই আছে ওকে যোনটো ফ্লাড হল ফ্লাডৰ কিমান ক্ষতি হৈছে কিমান মানুহ মৰিছে সেইবিলাক সব কি কৰিলে লুকুৱাই দিলে so what is this image build up ইমেজ বনাই আছে ঠিক আছে এটো কি হয় ইমেজ বনাই আছে ঠিক আছে ইভেন আমাৰ গালৱান ভ্যালি ক্লাছত কি কৰিছে ইণ্ডিয়া ডাইৰেক্টলি কৈ দিছে যে আমাৰ 20 জন মৰিছে 20 soldiers died but what about China initially ক'লে 4 জন মৰিছে
later on US intelligence, Russian intelligence, আৰু এতিয়া ৰিচেণ্টলি আজি অলপ দিন আগতে এটা ৰিপৰ্ট ওলাইছে সেইটোত 35 জন মৰা বুলি কৈছে 35 চাইনিজ soldiers মৰিছে ঠিক আছে সো এইটো বস্তু মনত ৰাখিবা সো নাও তো মীৰ চাইমাৰে এই কথাখিনি তেনে ক'লে political control and regime stability ha mainly regime stability to main hoy tahator jodi regime to stable hoy tetia hole baki khini thike thakibo because Chinese rise is miracle ঠিক আছে এটো মীৰ চাইমাৰে নাই কোৱা এটো মই কৈ আছো চাইনাৰ যোনটো ৰাইজ হয় ইকোনমিক ৰাইজ it is a miracle ঠিক আছে it is a miracle economic rise to আৰু economic rise to হোৱাৰ কাৰণে definitely China is moving towards military one ঠিক আছে ঠিক আছে ওকে নাও কেটামান বস্তু কমন আছে between Mir Kenneth Wells and Mir Shaimer they both want to study why war কিয় আৰম্ভ হৈছিলে ওকে war মানে এখন ইন্ডিয়া চাইনা ওয়াৰৰ কথা নাই কোৱা এই ওয়াৰখন কৈছে ইউএছ আৰু ইউএছএছৰ মাজৰ ওয়াৰখন কোল্ড ওয়াৰখন কিয় ষ্টাৰ্ট হ'ল হেতু ওপৰত এটো আহিছে হা yes of course nishan undoubtedly india's rise of china obstacle হয় পাকিস্তান obstacle হয় ইউএছ obstacle হয় এই তিনটাটো তো মেজৰ obstacle হয় চাইনা পাকিস্তান আৰু ইউএছ ইউনাইটেড ষ্টেটছ ওকে চাইনাৰ ক্ষেত্ৰত হেবিলাক নাছিলে পাকিস্তান was busy with India United States or blind support asile okay okay so a study to koribo karone teuluke tinta assumption lole je world is state centric global village banabo nwari sobe nijor to agote bhabe so it is a state centric world second to sale যে state বিলাক আমি assume কৰিব পাৰো যে state are rational এবিলাক assumption হয় ঠিক আছে তো assume কৰিলে যে state are rational actors আৰু third কলে international politics anarchy হয় international politics কি আছে anarchy আছে ঠিক আছে it is in the state of anarchy ঠিক আছে আৰু যিহেতুকে anarchy আছে so Kenneth Wells কলে anarchy state এটাত কি হ'ব anarchical state হয় ন এটো so states বিলাকক compel কৰে to go for balancing তো সেইকাৰণে states বিলাকে কি কৰে balancing ত যায় balancing আমি already পঢ়িছো BOP
বেলেঞ্চ অফ পাৱাৰ আমি অলৰেডি পঢ়িছোঁ, তো কেনেট ৱালছে সেইটো কয়। আৰু মিৰ চাইমাৰে কয় যে এনাৰ্কিয়ে কম্পেল কৰে ষ্টেট টু চিক হেজিমনি। Anarchy compels state to seek hegemony. To seek hegemony. Clear? আৰু সেইকাৰণে মিৰ চাইমানে কি কয় কি অল কাণ্ট্ৰিজ সব মোষ্টলি মানে মোটামুটি কাণ্ট্ৰিজৰ ওচৰত কি আছে মিলিটাৰী কাৰোবাৰ ডাঙৰ কাৰোবাৰ সৰু বাট মিলিটাৰী মোটামুটি সব কাণ্ট্ৰিৰ ওচৰতে আছে সৰু হওক ডাঙৰ হওক ডেট ডাজন্ট মেটাৰ মাছ বাট মিলিটাৰী সকলো কাণ্ট্ৰিৰ ওচৰতে আছে আৰু এইটো কাৰণে ওৱান ষ্টেট মানে আদাৰ ষ্টেটছবিলাকৰ কথা কৈছে ছাপ'জ ইণ্ডিয়াৰ ওচৰত লাৰ্জ মিলিটাৰী এটা আছে চ' নেপাল বাংলাদেশ পাকিস্তান ভূটান এটচেট্ৰা তাহাঁতি এটা কি থাকিব কনফিউজ ষ্টেটত থাকিব কনফিউজ এটা ষ্টেটত থাকিব যে মিলিটাৰীটো বঢ়াই আছে এতিয়া কামটো কৰা যায় কেনেকৈ বা এইটো ইণ্টেনশ্যনটো কি হ'ব ফুল্লি এচিয়ৰ্ড নাথাকে এবাউট দ্য ইণ্টেনশ্যন বেচিকেলি অ'কে they were not fully assured of the intention এইটো বস্তু মনত ৰাখিবা দুটাই ৰাইট যেন লাগে যাৰ পাৱাৰ গ্ল'বেলি কম হ'ব ট্ৰাই কৰে যাৰ ৰাইজ ভাল হয় হেজিমনি হ'ব গোটেই এইটোতো ইণ্টাৰনেশ্যনেল থিয়ৰী হয় তুমি যদি পলিটিকেল থিয়ৰীখিনি পঢ়া ন তুমি ক'বা যে চালা হয়ে নেকি এওঁ কোৱা কথাখিনিও ঠিক কয় মানে এৰিষ্টটলে যোনখিনি কথা কৈছে সেইখিনিও হয় যেন লাগে তাৰপিছত প্লুটোৱে কোৱা কথাখিনিও হয় যেন লাগে হবছে কোৱাখিনিও হয় যেন লাগে অলৰাইট মিলে কোৱাখিনিও হয় যেন লাগে মেকিয়াভেলিয়ে কোৱাটো হয় যেন লাগে চ' চক্ৰেটিছেতো হয় তো এইটো তেনেকুৱাই আৰু এই গোটেইকেইটাৰ সবকা বাপ কনে পঢ়িছিলোঁ কাৰ্ল মাৰ্ক্সিষ্ট থিয়ৰী মাৰ্ক্স আহি যায় চবকে কাউণ্টাৰ কৰিবৰ কাৰণে পলিটিকেল থিয়ৰীকেইটাতো আৰু ইণ্টাৰেষ্টিং হয় অ'কে সেইকেইটা আৰু ভাল লাগে মানে এণ্টায়াৰ পলিটিকেল নেচাৰটো গম পায় ন যে হাউ দ্য ষ্টেট ৱৰ্কছ বহুত ধুনীয়া লাগে এনিৱেজ চ' দিছ ইজ দ্য থিং অ'কে চ' কনফিউজ ষ্টেটত থাকে ফুল্লি এচিয়ৰ্ড হ'ব নোৱাৰে এবাউট দ্য ইণ্টেনশ্যন আৰু সেইটো কাৰণে কি হৈ যায় চবকে এটা কি লাগে এটা ডিষ্টিংটিভ এজ লাগে যে তাতকে মোৰ অলপ বেছি থাকক অ'কে মানে সেইখন দেশতকে আমাৰ কাণ্ট্ৰিত অকণমান হ'লেও বেছি থাকক যাতে আমি এটা এজ পাওঁ যোনে যি কয় সেইটোৱে ঠিক যেন লাগে ন ইয়া বাট ইউ হেভ টু ডিচাইড যে তুমি কোনটো ৰাস্তাত যাব বিচাৰা কেপিটেলিজিমত বিচাৰা ছ'চিয়েলিজিম বিচাৰা কমিউনিজিম বিচাৰা তুমি কোনটো বিচাৰা এতিয়া বহুত মানুহৰ আইডিঅলজি কমিউনিষ্ট হয় বহুতে ছ'চিয়েলিজিম ভাল পায় বহুতে কেপিটেলিষ্ট ভাল পায় তো সেইটো বস্তু নিজৰ চইচ এতিয়া অফেন্সিভ ৰিয়েলিজিমত যাব বিচাৰা নে ডিফেন্সিভ ৰিয়েলিজিমত যাব বিচাৰা এতিয়া এজ ইন ইণ্ডিয়া কাণ্ট্ৰিখনে কি কৰে ৰুল অফ ল কাৰেক্ট আমি লিবাৰেল ভেলিউজখিনি ফ'ল' কৰোঁ বাট ইজৰাইলে ফ'ল' কৰে জানো ইজৰাইলে নকৰে ইজৰাইলে কয় কি এইবিলাক লিবাৰেলিজিম গলি মাৰো ৰিয়েলিজিমত ফ'কাছ কৰিব লাগে চ' নাও ইউ হেভ টু ডিচাইড কি কোনটো ৰাস্তা মই চুজ কৰিব লাগিব ঠিক আছে ৰাস্তাটো নিজৰ কোনটো ডিচাইড মানে কেনেকৈ যোৱা
Okay, so etu buji pala. So fully anarchy hoy intention na janu gotike ami balance koribo lagibo because balance korile ki hobo amar eta security ahe je kali jodi Pakistane attack koriyo die tetia hole India defend koribo paribo he junto assurity hetu ketia aibo jetia ami power borham offensive hole peace strengthen koribo ne risk factor increase hobo actually both actually both etia moi aji tumi muk jodi eto ebosor agot khudla mu reply to beleg holten because jodi offensive di peace maintain hoy tetia hole what about Israel and Iran okay what about US and Iran so yes US is far superior than Iran undoubtedly all right but Israel superior hoy but still war is going on peace code established hoise itue mare hituo mare okay an eye for an eye makes world blind hoyes so it depends it actually depends okay so aru hetu culture tradition he country khonor hetu upor bahut depend kore Afghanistanot jetia lage eye for an eye choli asile kot peace tu ahisile যেটা US উলাই গুছি গল তার পিছত আফগানিস্তানত পিছ আহিছে অলৰাইট তো অফেন্সে হেতু কয় কিন্তু কিছুমান ক্ষেত্ৰত অফেন্সিভ ৰিয়েলিজম কামতো আহি যায় কিন্তু হেতু কাৰণে অলপমান ৰিসোৰ্সেস লাগে যেনেকে ফৰ এক্সাম্পল বাংলাদেশ ইণ্ডিয়া বাংলাদেশ পাকিস্তানক দুভাগ কৰি দিলে অলৰাইট এটা ইণ্ডিয়ান আৰ্ম ফোর্সে যদি 93 না 94,000 সোলজার্স prisoner of war নবনালে হয় তেতিয়াহলে do you think পাকিস্তানে খুদা এৰিলে হেতেন পাকিস্তানে আকৌ ফাইট বেক কৰিলে হয় কারেক্ট তো ডিপেন্ডো কৰে এতিয়া আমি পাৱাৰফুল হয় পাকিস্তানত কে আমাৰ ওচৰত ৰিসোৰ্সেস বেছি আছে তো হেকাৰণে আমি আজি অফেন্সিভ ৰিয়েলিজমত যাব পাৰো ওকে যে do one more মুম্বাই বলোচিস্তান আমি কি কৰি দিম ব্ৰেক কৰি দিম কিয় ক'ব পাৰিছো because তাহাততকে আমাৰ পাৱাৰ বেছি আছে it has a cost তাত কষ্ট আহে বহুত ডাঙৰ কষ্ট আহে তুমি অফেন্সিভ ৰিয়েলিজমত যদি যোৱা ন ইয়াৰ তুমি কষ্ট পে কৰিব লাগিব হিউজ কষ্ট আহে যেনেকে ফৰ এক্সাম্পল দিব বিচাৰিম নিউক্লিয়াৰ ডেটাৰেন্স এতিয়া ইণ্ডিয়াই কি কৰিছে নো ফাৰ্ষ্ট ইউজ ইণ্ডিয়া NFU লগাই থৈছে নো ফাৰ্ষ্ট ইউজ লগাই থৈছে তো হেকাৰণে আমি অকমান অলপ ডিফেন্সিভ এপ্ৰোচ এটা ৰাখিছো বাট ধৰি লোৱা আমি ফাৰ্ষ্ট ইউজ কৰি পেলাও তেতিয়া আমি 24/7 into 365 days ready থাকিব লাগিব আৰু এটো ৰেডি কৰিবৰ কাৰণে কষ্ট পে কৰিব লাগিব বাট গ্যাৰান্টি একো নাই গ্যাৰান্টি একো নাই পিস হ'ব পাৰে ইয়া পিস হ'ব পাৰে এটা এই কেছটো দে মই পিস কেনেকে হ'ব পাৰে মই কৈ আছো নো ফাৰ্ষ্ট ইউজ আছে সো আমাৰ নেইবাৰিং কান্ট্ৰিজ খিনি কি হৈ আছে যে হ'ব দে ইণ্ডিয়াই ফাৰ্ষ্ট ইউজ নকৰে চলো ঠিক হে চলতা হে বাট আমাৰ এটা টেনশন আছে কিন্তু পাকিস্তানৰ পলিসিটো নো ফাৰ্ষ্ট ইউজ নহয় পাকিস্তানৰ পলিসিটো ফাৰ্ষ্ট ইউজ পলিসি তো পাকিস্তানে যদি আমাক স্ট্ৰাইক কৰি দিয়ে তো আমাৰ ড্যামেজটো আগতে হৈ যাব আমাৰ হেতু টেনশন আৰু বহুতে ক্ৰিটিসাইজ কৰে এই কাৰণে যে নো ফাৰ্ষ্ট ইউজ ৰাখি থৈছো কিয় বিকজ আমাৰ নেইবাৰিং কান্ট্ৰি যাৰ কাৰণে আমি নিউক্লিয়াৰ वेपन्स বনালো সেই কান্ট্ৰিখনৰ ফাৰ্ষ্ট ইউজ পলিসি আছে तो तुम लोग क्या देखते रहोगे जेतिया पाकिस्ताने अटैक करिব দেন আমি অ্যাটাক কৰিম নেকি চাই থাকিম নেকি তো এখানে ক্রিটিসাইজও করে বাট আমি যদি এটো ফার্স্ট ইউজলে কনভার্ট কৰি দিও এটা নো ফার্স্ট ইউজ কৰা আছে কাৰণে নেইবাৰিং যোনবিলাক কান্ট্ৰি তাহাঁতি পিসফুলি আছে বাট যদি আমি ফার্স্ট ইউজ কৰি দিও অফেন্স কৰি পেলাও
তেতিয়া কি হ'ব পাৰে? বাংলাদেশ, নেপাল, চাইনা, সৰি নেপাল, ভূটান সব কাণ্ট্ৰিবিলাক এক্টিভ হৈ যাব। কি পতা নাই ইণ্ডিয়া কব ঠোক দে, কেতিয়া ইণ্ডিয়া মাৰি দিব ঠিক নাই, বোলে বুম, ৰাতি শুই আছে বুম, তো অট'মেটিকেলি কি হ'ব? এগ্ৰেছিভ হৈ যাব। সেইটো এটা পইণ্ট ইয়াতে কয়। বাট দ্য থিং ইজ সেইটো আউটছাইড পাৰ্সপেক্টিভ, কিন্তু ইণ্ডিয়াৰ নিজৰ কষ্ট বাঢ়ি যাব। ঠিক আছে, ক্লিয়াৰ? সো সব বস্তু এটা প্ৰিমিয়াম পে কৰিবলগীয়া হয়, তব যাকে চলতে হোতা है। ঠিক আছে, ক্লিয়াৰ? বুজি পাইছা? চলো আজি ইয়াতে এণ্ড কৰিছোঁ, কালি ইয়াৰ পৰা কণ্টিনিউ কৰিম। কালিতো ন, কালি আইদাৰ মই চাই লওঁ, যদি গাটো ঠিক পাওঁ তেতিয়াহ'লে কাইলৈ মই হেৰি কৰিম, কাৰেণ্ট এফেয়াৰ্ছখিনি লৈ আহিম লাষ্ট উইকৰ। ঠিক আছে, আৰু আদাৰৱাইজ যদি সেইটো নহয় তেতিয়াহ'লে মই এইটো কণ্টিনিউ কৰি দিম। ঠিক আছে, চলো ঠিক আছে, দেন থেংক ইউ ছ' মাছ, কালি আকৌ লগ পাম। হা এক্সেক্টলি, ইউনাইটেড ষ্টেটছৰ ৰিস্ক কষ্ট সব ইনক্ৰিজ হৈছে, সেইকাৰণে US লাৰ্জেষ্ট ডেপ্ট আছে, US ডেপ্ট বহুত বেছি আছে। ঠিক আছে, US ডেপ্ট সেইকাৰণে বহুত বেছি আছে। অলৰাইট, চলো ঠিক है, थैंक यू।